এক কণ্টকময় যাত্রা আৰু উজনি অসমৰ এখন উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান। 28টা বৰ্ষত ভৰি দিয়া এই প্ৰতিষ্ঠানখনৰ আছে এক দীঘলীয়া সংগ্ৰাম, যি সংগ্ৰামৰ মাজেৰে আজিৰ দিনত এক সুকীয়া স্বকীয়তা লাভ কৰিছে মহাবিদ্যালয়খনে। আমি ক'ব বিচাৰিছোঁ ডিব্ৰুগড় লাহোৱালস্থিত লাহোৱাল মহাবিদ্যালয়ৰ কথা। চন 1994 এখন সাধাৰণ সভা আয়োজন কৰিছিল লাহোৱালত লাহোৱালবাসীৰ ৰাইজে, আৰু সেই সভাতেই লাহোৱালত এখন কলেজ প্ৰতিষ্ঠা কৰাৰ প্ৰস্তাৱ দিয়া হৈছিল। সেই প্ৰস্তাৱত সন্মতি জনাই অধ্যক্ষ আৰু পৰিচালনা সমিতিৰ সভাপতি হিচাপে দায়িত্ব লৈ 1995 লাহোৱাল মহাবিদ্যালয় স্থাপন কৰিলে ডক্টৰ জ্যোতিপ্ৰসাদ দত্তই। 1994 লাহোৱাল মহাবিদ্যালয়ৰ জন্মৰ কথা আলোচনা কৰা হয় এখন সভা লাহোৱাল প্ৰাথমিক বিদ্যালয়ত, আৰু তাতেই ৰাইজে আমাক দায়িত্ব অৰ্পণ কৰিলে। আৰু সেই সভাখন অৱশ্যে আমি আহ্বান কৰিছিলোঁ, আৰু তাতেই আমাক সম্পাদক আৰু তথা অধ্যক্ষ হিচাপে দায়িত্ব প্ৰদান কৰিছিলে। আমি নিচেই কাষতে থকা এখন মধ্য ইংৰাজী বিদ্যালয়, তাতেই আমাৰ আৰম্ভ হৈছিলে। 35 ছাত্ৰ ছাত্ৰী লৈ কলা শাখাৰ প্ৰথম ছেশ্যন আজিৰ দিনটোতে 1995 দিনতে আমি সোঁৱৰণ কৰিব লাগিব মনোহাৰী মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ স্বৰ্গগামী এতিয়া আমাৰ বীৰেন্দ্ৰনাথ ভট্টাচাৰ্যদেৱে, তেখেতে আমাক শৈক্ষিক বৰ্ষ আৰম্ভণি অনুষ্ঠানটো তেওঁ ফিটা কাটিছিলে। আৰু তাৰ পিছৰ পৰাই আমি পৰৱৰ্তী 1996 আমি আজি যথি হৈ আছোঁ, সেই মাটিটুকুৰা ৰচেল ইণ্ডাষ্ট্ৰিজে আমাক তেওঁ খুব হেঁচা অনুৰোধ দাবী দাবা কৰাৰ পিছত তেখেতলোকে আমাক দিলে 4 বিঘা মাটি। আৰু তাতে আমি এটা কেঁচা গৃহ আৰম্ভ কৰি প্ৰথম আৰু দ্বিতীয় বৰ্ষ লাহোৱাল মহাবিদ্যালয় নামেৰে ইয়াত বাঁহৰ জেউৰা আমাৰ আৰম্ভ কৰিছিলোঁ লাহোৱাল মহাবিদ্যালয়ৰ যাত্ৰা। আৰু তাৰ পৰৱৰ্তী সময়ত আমি বহুত ঘাট প্ৰতিঘাত আশা আকাংক্ষা ইত্যাদি লৈ আজি এইটো পৰ্যায়ত উপনীত হৈছোঁ। 2008 আমি বাণিজ্য শাখা, 2010 বিজ্ঞান শাখা, স্নাতক আমি কলা আমি তেতিয়া আৰম্ভ কৰা, আৰু স্নাতক বাণিজ্য আমি 2012 আৰম্ভ কৰা। তাৰ পৰৱৰ্তী সময়ত আমি 2012 আমি সেই একেটা বৰ্ষতেই আমি ITI ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট আমি আৰম্ভ কৰা। তাৰপিছতে 2014 আমি অসমৰ সেই সময়ৰ মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে 100টা কম্পিউটাৰ উদ্বোধন কৰিছিলে। উদ্বোধন অনুষ্ঠানৰ পিছতেই আমি 2016 পুনৰ আমি 278টা কম্পিউটাৰ শুভোধন কৰিলোঁ। তাৰ পৰৱৰ্তী আজিৰ তাৰিখত আমি 1500 কম্পিউটাৰ লাহোৱাল মহাবিদ্যালয়ে এটা গৌৰৱময় অধ্যায় আৰম্ভ কৰিছে। বাৰু যি কি নহওক, বিদায়তিনী দিশত আমি আমাৰ ছাত্ৰ ছাত্ৰীসকল, আমি বিশেষকৈ লাহোৱাল বৃহত্তৰ অঞ্চলৰ মাজতেই আৱদ্ধ থকা নাই, উজনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা, বিশেষকৈ গোলাঘাটৰ পৰা অৰুণাচললৈকে আমাৰ ছাত্ৰ ছাত্ৰীসকল আমাৰ ইয়াত পঢ়িবলৈ আহে। আপোনালোকে নিশ্চয় দেখিছে দুটা হোষ্টেল, এটা ছাত্ৰীনিবাস এটা ছাত্ৰনিবাস, আৰু মোৰ কাষতে আছে এটা আছাম টাইপৰ সৰু এটি বাংলো। গতিকে মই ভাবিছোঁ তাতে মই থাকোঁ, এনেকুৱা ধৰণৰ পৰিৱেশ তৈয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ যাতে বিভিন্ন প্ৰান্তৰ পৰা, সেইকাৰণে ছাত্ৰ ছাত্ৰীসকল আহিছে। কেৱল বিদ্যায়তনী বা পুথিগত শিক্ষা বা বিদ্যাৰ মাজতে আমি আবদ্ধ থকা নাই। লাহোৱাল মহাৰ জন্ম লগ্নৰ পৰাই কাৰিকৰী নহয় ভকেশ্যনেল এডুকেশ্যন, বিশেষকৈ মাছৰুম খেতি, কুকুৰা পালন, হাঁহ পালন, ফিচাৰী আৰু বিশেষকৈ চাহ খেতি। লাহোৱাল মহাবিদ্যালয় কেৱল বিদ্যায়তনিক দিশতে আগুৱাই যোৱা নাই, ক্ৰীড়া, গীত, নৃত্য, কলা, সংস্কৃতি, সাহিত্য সকলো দিশতে আগুৱাই গৈছে। ৰূপালী জয়ন্তী বৰ্ষত একেলগে কেইবাখনো গ্ৰন্থ মুকলি কৰি ইতিমধ্যে ইতিহাস ৰচনা কৰিছে মহাবিদ্যালয়খনে। মহাবিদ্যালয়খনত সাহিত্য চৰ্চাৰ বাবে 2 অক্টোবৰত ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হয় প্ৰাচীৰ পত্ৰিকা প্ৰতিযোগিতা। 32খনকৈ প্ৰাচীৰ পত্ৰিকাৰ মাজত হয় এই প্ৰতিযোগিতা। ইয়াৰ উপৰি আটাইতকৈ ডাঙৰ কথাটো হ'ল মহাবিদ্যালয়খনৰ চৌপাশটো এক বিশেষ ৰূপ দিবলৈ চেষ্টা কৰিছে অধ্যক্ষৰ লগতে শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলে। মহাবিদ্যালয়খনৰ ভিতৰলৈ সোমালৈ পোৱা যায় এটা মন পৰসা পৰিৱেশ, চৌদিশে কেৱল সেউজীয়া।
আৰু এই সেউজীয়াবোৰৰ মাজে মাজে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীৰ কোলাহল। চাবলৈ গ'লে মহাবিদ্যালয়ত প্ৰায় 4 বছৰ হৈ গ'ল। মই এইচএছ ছেকেণ্ড ফাৰ্ষ্ট ইয়াৰ পৰা এতিয়ালৈকে ডিগ্ৰী ফিফ্থ ছেমলৈকে প্ৰায় 4.5 বছৰ হৈ গ'ল। মই যিখিনি ইয়াত শিকিলোঁ এখন মহাবিদ্যালয়ত, যিবিলাক শিক্ষাগত অভিজ্ঞতা পালোঁ, তাৰপৰা ক'ব পাৰোঁ যে এখন মহাবিদ্যালয় হয়তো এনেকুৱা এখন মহাবিদ্যালয়, ব্যক্তিগত মহাবিদ্যালয় যিখন মহাবিদ্যালয়ে শিক্ষাৰ্থীসকলক কেৱল পঢ়া শুনাৰ ক্ষেত্ৰতেই যে আগুৱাই লৈ যাব লাগে সেইটো চোৱা, মানে কাৰিকৰী হওক বা যিবিলাক বৃত্তিমূলক শিক্ষা, যেনেকৈ এতিয়া আমাৰ ITI বা SMO অপাৰেটৰ, বিভিন্ন ধৰণৰ শিক্ষা আমাৰ সন্মানীয় অধ্যক্ষ মহোদয়ে ইয়াত সন্নিৱিষ্ট কৰিছে। আমাৰ শিক্ষাৰ্থীসকলক সকলোবিলাক দিশৰ পৰা জীৱনত কেনেদৰে নিজৰ জীৱিকা নিৰ্বাহ কৰিব পাৰি বা এজন সু ব্যক্তি হিচাপে সমাজত গঢ়ি উঠিব পাৰি তাৰ শিক্ষা প্ৰদান কৰিছে। এইখন এখন মানে অপ্ৰাদেশিকৃত মহাবিদ্যালয় আৰু মহাবিদ্যালয়খনৰ এজন প্ৰাক্তন ছাত্ৰ আৰু এজন শিক্ষক হিচাপে মহাবিদ্যালয়খনৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে। আৰু মহাবিদ্যালয়খনত আচলতে ব্যতিক্ৰম বুলি এইকাৰণে ক'ব পাৰি যে মহাবিদ্যালয়খনে পাঠ্যপুথি শিক্ষাৰ লগতে কাৰিকৰী শিক্ষাও প্ৰদান কৰা হৈছে। আৰু কাৰিকৰী শিক্ষা বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে মহাবিদ্যালয়ৰ অধ্যয়ন কৰাৰ পিছত কেনেকৈ জীৱন যাপন কৰিব পাৰে তাৰ শিক্ষা ইয়াত আভাস দিয়া হয়। পশুপালন, মীন পালনকে ধৰি ক্ষুদ্ৰ চাহ খেতি কেনেকৈ কৰিব পাৰে তেওঁলোকে তাৰ সন্দৰ্ভতো তেওঁলোকক শিক্ষা দিয়া হয়। লগতে চুইং মেচিনৰ জৰিয়তে তেওঁলোকক প্ৰশিক্ষণ প্ৰদান কৰি বিভিন্ন কোম্পানীত তেওঁলোকে নিয়োজিত হোৱাৰ তেওঁলোকক সুবিধা এই মহাবিদ্যালয়ে প্ৰদান কৰি আহিছে। লগতে ভৱিষ্যত দিনত তেওঁলোকে নিজকে পৰিচালনা কৰিব পৰাকৈ বা সমাজখনক নেতৃত্ব দিব পৰাকৈ ইয়াত লিডাৰশ্বিপ কোৱালিটি ডেভেলপমেণ্টৰো প্ৰশিক্ষণ প্ৰদান কৰা হয়। লগতে সাংবাদিক আৰু গণসংযোগ বিভাগৰো বিষয়ৰো 10 দিনীয়া ইতিমধ্যে এখন কৰ্মশালা হৈছে। আপোনালোকে নিশ্চয় অৱগত হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিশেষ সাংবাদিকসকল আহি ইয়াত ছাত্ৰ ছাত্ৰীসকলক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। আৰু বহুতো ইয়াত পদক্ষেপ আছে। আমি কেৱলমাত্ৰ আমাৰ মহাবিদ্যালয়ৰ যি শিক্ষানীতি, সেই শিক্ষানীতি আমি মহাবিদ্যালয়তে আবদ্ধ নাৰাখি ইয়াৰ ওচৰ পাজৰ যিবিলাক গাঁও আছে আমি NSSৰ জৰিয়তে বা NCCৰ জৰিয়তে আমি সেইবিলাক সজাগতা সৃষ্টি কৰোঁ। গাঁওবিলাকত আমি ৰুৰেল কেম্প অনুষ্ঠিত কৰোঁ, গাঁৱৰ মানুহবিলাকক শিক্ষা প্ৰদান কৰাৰ লগতে স্বাস্থ্য, অৰ্থনৈতিক, কাৰিকৰী শিক্ষা এইবিলাকৰ ক্ষেত্ৰত আমি সজাগতা প্ৰদান কৰি তাৰ কিছু মহিলা বা শিক্ষাৰ্থীক বা অন্যান্য ব্যক্তিসকলক আমি কিছু প্ৰশিক্ষণ প্ৰদান কৰি তেওঁলোকে যাতে যিখিনি কাম কৰি আছে সেই কামখিনিক আৰু অলপ আগবঢ়াই নিব পাৰে তাৰ কাৰণে আমি সদায় প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। আৰু মহাবিদ্যালয় এই প্ৰচেষ্টা জন্ম লগ্নৰে পৰা অনুষ্ঠিত কৰা হৈছে। মহাবিদ্যালয়ৰ এই যি ভূমি আছে, ভূমিত পোনপ্ৰথমে আমি খেতিৰ জৰিয়তে ইয়াত নিদৰ্শন দেখুওৱা হৈছিল। কিন্তু বৰ্তমান সময়ত যিহেতু ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধি পাইছে গতিকে খেতিৰ ভূমি অভাৱ ঘটিছে আৰু খেতি বন্ধ কৰি আমি বিভিন্ন কাৰিকৰী ইয়াত কাৰ্যসূচী আমি অক্ষুণ্ণ ৰাখিছোঁ। আটাইতকৈ গৌৰৱৰ কথাটো হ'ল লাহোৱাল মহাবিদ্যালয়ত আজিৰ দিনত 1500তকৈও অধিক কম্পিউটাৰ থকা উজনি অসমৰ অন্যতম শিক্ষা প্ৰতিষ্ঠান। 2014 চনতে সেই সময়ৰ মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈয়ে মহাবিদ্যালয়খনত মুকলি কৰিছিল 100টা কম্পিউটাৰ। আজিৰ দিনত বৃহৎ বৃহৎ নিযুক্তি পৰীক্ষা, JEE, NEET আদিৰ দৰে পৰীক্ষাৰ বাবে উজনি অসমত মুখ্য কেন্দ্ৰ এই মহাবিদ্যালয়খন। SSC, ৰেলৱে আদি বিভিন্ন পৰীক্ষা অনুষ্ঠিত হয় লাহোৱাল মহাবিদ্যালয়ত। সঁচাই এয়া প্ৰতিজন লাহোৱালবাসীৰ বাবে এটা গৌৰৱৰ বিষয়। লাহোৱাল মহাবিদ্যালয়ৰ বাবেই আজি লাহোৱাললৈ আগমন ঘটিছে ভিন্ন প্ৰান্তৰ লোকৰ, ছাত্ৰ ছাত্ৰীৰ। বৃহস্পতিবাৰে 28তম প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত কৰিলে মহাবিদ্যালয়খনে। প্ৰতিষ্ঠা দিৱসত ভাষণ ৰাখি আৱেগিক হৈ পৰিল অধ্যক্ষ ডক্টৰ জ্যোতিপ্ৰসাদ দত্ত। জ্যোতি দত্তৰ যি চেষ্টা, জ্যোতিদত্তই যিটো মানে এডমিনিষ্ট্ৰেটিভ মানে যিটো পদক্ষেপ ষ্টুডেণ্টৰ ওপৰত শিক্ষাৰ ক্ষেত্ৰত হওক, ডিচিপ্লিনৰ ক্ষেত্ৰত হওক, বেলেগ প্ৰত্যেকটো ক্ষেত্ৰতে নিজে চকু দিয়ে ৰাতিপুৱাৰ পৰা। ৰাতিপুৱাৰ পৰা শুই উঠি তেওঁ নিজে বিল্ডিংটো চাফ চিকুণৰ ওপৰত চকু দিয়ে। ক্লাছত সময়মতে ক্লাছত ল'ৰা আহিছে নাই, টিচাৰ্ছ আহিছে নাই, এইবিলাক ব্যক্তিগত মানে গভৰ্ণমেণ্ট নহয়, পাব্লিক এখন কলেজ হৈ পৰা খুব জৰুৰী হয়। সেইটো কথাৰ কাৰণে এই চেষ্টা জ্যোতি দত্তই কৰাৰ কাৰণে জ্যোতি দত্তৰ কলেজখনৰ ল'ৰা ছোৱালী পটককৈ পকেটৰ পৰা গুটখা এটা উলিয়াই খাব নোৱাৰে, পটককৈ য'তে ত'তে থোৱাব নোৱাৰে, অসীমখলভাৱে য'তে ত'তে ঘূৰি ফুৰিব নোৱাৰে ক্লাছৰ পিৰিয়ডৰ সময়ত। এইটো এটা খুব ইম্পৰ্টেণ্ট আমাৰ লাহোৱাল কলেজখনৰ আৰু ইয়াৰ
বেকত আমাৰ দত্ত জ্যোতি দত্ত। তো আমি আশা কৰোঁ এনেকৈ আৰু ভৱিষ্যতলৈও এই কলেজখনৰ এই সন্মান জীয়াই থাকক, অটুট থাকক, কিয়নো প্ৰথম ব্যক্তিজন হৈছোঁ মই মোক সুধিছিল জ্যোতি দত্তই চেলিণ্ডা এখন কলেজ খুলিব লাগে, আৰু সেই কলেজখন আগবাঢ়ি যোৱাত যিকেইজনক লগ ধৰিব ক'লোঁ জ্যোতি দত্তই লগ ধৰি আৰু মাজতো আজি কৈছে কেনেকৈ সহায় কৰিছিলে, এই ক্ষেত্ৰত নিজকে গৌৰৱান্বিত যে আজি এখন লাহোৱালত এনেকুৱা এটা অনুষ্ঠানত সহায় কৰিব পাৰোঁ, এনেকুৱা এটা ডেভেলপ হোৱাৰ কাৰণে নিজকে গৌৰৱান্বিত কৰোঁ। অসমৰ চুকে কোণে আজি লাহোৱাল মহাবিদ্যালয় জনাজাত, মইতো খুব মানে গৌৰৱেই ক'ব পাৰোঁ, যিহেতু লাহোৱাল মহাবিদ্যালয় 1500 কম্পিউটাৰ থকা অনুষ্ঠানত অসমৰ নহয় মেঘালয়, মণিপুৰ, ত্ৰিপুৰা, অৰুণাচল আৰু অসমৰ বৰপেটা মেডিকেল, শিলচৰ মেডিকেল, বিভিন্ন নীট পিজি, নীট, এইমছৰ আৰু বিশেষকৈ গেটৰ পৰীক্ষাবিলাক আমাৰ সেইটোৱে ৰেলৱে বা অন্যান্য যিমানবিলাক পৰীক্ষা ভাৰতৰ যিমানবিলাক পৰীক্ষা আছে অনলাইনে সকলোবিলাক লাহোৱাল মহাবিদ্যালয়, সেইকাৰণে লাহোৱালখন চিনি পায় আৰু লাহোৱালৰ ক'ত আছে লাহোৱাল মহাবিদ্যালয়, সেইকাৰণে আমি লাহোৱাল মহাবিদ্যালয়ক লৈ আমি যথেষ্ট গৌৰৱান্বিত। আমি জন্মৰ পৰা যেনেকৈ ধৰণৰ কাৰ্যসূচী কৰিলোঁ মই ভাবিছোঁ ৰাইজে যথেষ্ট ভাল পাইছে, আৰু সেইকাৰণে ভাল পোৱাৰ কাৰণে আমাৰ নীতি নিয়ম যথেষ্ট কঠিন নীতি নিয়মৰ মাজতো তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকল, তেওঁৰ পুত্ৰ কন্যাসকলৰ সন্তানসকলক যেতিয়া আমালৈ পঠাইছে মই নিশ্চয় ভাবিছোঁ সেই অভিভাৱক এজন সচেতন অভিভাৱক। গতিকে মই আজি এই মুহূৰ্তত, পবিত্ৰ মুহূৰ্তত আপোনালোকৰ চেনেলৰ যোগেদি মই সদৌ অসমবাসীলৈ আমাৰ তৰফৰ পৰা আমি অভিনন্দন জনাইছোঁ। আমি প্ৰতিষ্ঠা দিবৰ বাবে যথেষ্ট সুখী হৈছোঁ। আমি লগ্নৰ পৰাই যেতিয়াই মহাবিদ্যালয় পাতিছিলোঁ মোৰ লক্ষ্য আছিলে, মই স্কুলত চাকৰি কৰিছিলোঁ ন, স্কুলত চাকৰি কৰাৰ পৰা মই যেতিয়া মহাবিদ্যালয় পাতিছিলোঁ মহাবিদ্যালয়ৰ এটাই কথা চিন্তা আছিল যে মানৱ সম্পদ, সুন্দৰ মানৱ সম্পদ, উৎকৃষ্ট মানৱ সম্পদ, মানৱ সম্পদক প্ৰকৃতাৰ্থত যুৱক যুৱতীসকলক তেওঁলোকক নিচাৰ পৰা, তেতিয়া চিগাৰেট, পাণ, তামোল ইত্যাদি আছিলে, আমি মহাবিদ্যালয়ৰ ভিতৰত আমাৰ নিষেধ আছিলে যে কোনো ছাত্ৰ ছাত্ৰীয়ে চিখৰ খাই আহিব নোৱাৰে। আজিৰ তাৰিখলৈ আপুনি দেখিছে যে চাৰিওফালে যে চিখৰৰ বিষয়ে তেওঁলোকক সজাগ কৰা হৈছে, ড্ৰাগছৰ বিষয়ে সজাগ কৰা হৈছে, আৰু এই গ্ৰীণ কেম্পাছটো ৰক্ষা কৰিবৰ কাৰণে যথেষ্ট কষ্ট হৈছে। ছাত্ৰ ছাত্ৰীসকলে তেওঁলোক অভ্যস্ত হ'ল, নাখায় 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 নাখায়, যদি আমি ভাবিছোঁ যে অভ্যাসে নৰ কৰ্ণপথে কৰে হৰ, গতিকে অভ্যাসটো যেতিয়া তেওঁলোকে কৰিব যে মই নাখাওঁ তেতিয়া নিশ্চয় তেওঁলোকৰ ঘৰখনে, দেউতাক মাকে শান্তি পাব, মোৰ ল'ৰাই চিখৰ নাখায়, দাঁত বেয়া নহয়, ভকেল কৰ্ড বেয়া নহয়, তেওঁলোকৰ ফুড কৰ্ড বেয়া নহয়, কেঞ্চাৰ মানে ডাঙৰ ডাঙৰ বেমাৰ নহয়। গতিকে আমি চেষ্টা কৰিছোঁ যে সেই ছাত্ৰসকলৰ সুন্দৰ মুখ এখন, সুন্দৰ দাঁত, সুন্দৰ শৰীৰ, সুস্থ মনতেহে, সুস্থ দেহতে সুস্থ মন থাকে বুলি কথাষাৰ আছে। গতিকে সুস্থ মন এটা তৈয়াৰ কৰিব, সুস্থ দেহ তৈয়াৰ কৰিবৰ কাৰণে, সুস্থ দেহ তৈয়াৰ কৰিবৰ কাৰণে প্ৰথম অৱস্থাৰ পৰাই মই প্ৰচেষ্টা অব্যাহত আছিলে, আজিও আছে। মই আশা ৰাখিছোঁ আগন্তুক দিনবিলাকত লাহোৱাল মহাবিদ্যালয়ৰ যিটো কঠোৰ নীতি নিয়ম, এই কঠোৰ নীতি নিয়ম মই নাথাকিলেও থাকিব, এইটো মই বিশ্বাস কৰিছোঁ। মোৰ যি পূৰ্ৱৱৰ্তী যিবিলাক আছে শিক্ষক শিক্ষয়িত্ৰী, তেওঁলোকে হয়তো মানি চলিব, ছাত্ৰ ছাত্ৰীয়ে মানি চলিব, সেইকাৰণে মই ভাবিছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ ইয়ালৈ বহু কণ্টকময় যাত্ৰাৰে আৰম্ভণি ঘটা বহু সংগ্ৰামৰ মাজেৰে যাত্ৰা কৰা এই লাহোৱাল মহাবিদ্যালয়লৈ আমিও জনাইছোঁ শুভেচ্ছা। দূৰ দিগন্তলৈ জিলিকি থাকক লাহোৱাল মহাবিদ্যালয়। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।